দৈনন্দিন জীৱনত আমি সকলো কৰ্মব্যস্ত ঘৰৰ পৰা অফিচলৈ বা কেতিয়াবা অন্য ঠাইলৈ যাবলৈ বহু সময়ত আমাৰ কিন্তু লৰালৰি হয় সময়ত উপস্থিত হবলৈ নিশ্চয় আমি সকলোৱে চলাই থকা বাইক স্কুটি বা চাৰিচকীয়া বাহনখন আমি সকলোৱে দ্ৰুতগতিত চলাই যাওঁ কিন্তু সেই সময়ত নিশ্চয় আপুনি মন নকৰে যে আপুনি কিমান গতিবেগত আপোনাৰ বাইকখন চলাই আছে আপোনাৰ মোৰ বাহনৰ গতিবেগ নিয়ন্ত্ৰণ কৰিবলৈ ৰাজপথৰ সৃষ্টি হোৱা যানজট নিয়ন্ত্ৰণ কৰিবলৈ সকলোতে ট্ৰেফিক লাইট স্থাপন কৰা হয় যেতিয়াই ৰঙা লাইটটো জ্বলে আপুনি নিজে গম পাই যে বাহনখন ৰখাই দিব লাগে বা সেউজীয়া লাইটটো জ্বলিলে আপুনি সক্ৰিয় হৈ যায় যে এতিয়া আপুনি আগুৱাই যাব পাৰিব কিন্তু কেতিয়াবা ভাবিছেনে সদায় দেখি থকা ট্ৰেফিক লাইট প্ৰথমে কোনে ক'ত আৰু কেতিয়া স্থাপন কৰিছে নতুবা লাইটসমূহত ব্যৱহাৰ কৰা ৰঙা হালধীয়া আৰু সেউজীয়া ৰঙৰ ব্যৱহাৰৰ বিষয়ে কেনেকৈ উদ্ঘাটন কৰা হৈছিল তেনেহ'লে আজি ক'ম ট্ৰেফিক লাইট প্ৰথম স্থাপনৰ কাহিনী নমস্কাৰ মই সুস্মিতা শৰ্মা আৰু আপুনি চাইছে সত্য ৰাজপথৰ ট্ৰেফিক লাইট বৰ্তমান আমাৰ জীৱনৰ আন এক কিন্তু অবিচ্ছেদ্য অংগ দৈনন্দিন জীৱন যাত্ৰাত আমাক নিৰাপদে ৰাখে ট্ৰেফিক লাইটে বিশ্বৰ প্ৰথম ট্ৰেফিক লাইট 19শ শতিকাৰ শেষৰ ফালে আৰম্ভ কৰা হৈছিল যিহেতু 19শ শতিকাৰ শেষৰ ফালে বিশ্বৰ বিভিন্ন চহৰত ঔদ্যোগিক বিপ্লৱৰ আৰম্ভ হৈছে চহৰসমূহত যিমানে উন্নয়ন হ'ল সিমানে বৃদ্ধি পালে যান বাহনৰ সংখ্যাও আৰু সমান্তৰালভাৱে বৃদ্ধি হৈছে যানজঁটৰ সমস্যা ঘণ্টা ঘণ্টা ধৰি ৰাজপথতে আবদ্ধ হৈ থাকিব লগা হ'ল বহু বাহন আৰু যানজঁটৰ সমস্যা সমাধানৰ বাবে সেই দেশসমূহত প্ৰয়োজন হ'ল ট্ৰেফিক নিয়ন্ত্ৰণৰ অৰ্থাৎ প্ৰয়োজন হ'ল এটা বিশেষ ডিভাইচৰ প্ৰথম ট্ৰেফিক লাইট আৱিষ্কাৰ কৰা হ'ল ব্ৰিটেইনত 1868 চনত লণ্ডনৰ এটা ৰেলৱে ক্ৰছিঙৰ গেছ চালিত ট্ৰেফিক লাইট স্থাপন কৰা হয় আৰু প্ৰথম অৱস্থাত এই ট্ৰেফিক লাইটটোত আছিল মাত্ৰ দুটা ৰং ৰঙা আৰু সেউজীয়া ৰঙা ৰঙৰ অৰ্থ হৈছে বাহনখন ৰখাই দিয়া আৰু সেউজীয়া ৰঙৰ অৰ্থ হৈছে বাহনখন চলাই আপুনি আগুৱাই যাব লাগিব সেই সময়ত ট্ৰেফিক লাইটবোৰ এজন আৰক্ষীয়ে নিজ হাতেৰে নিয়ন্ত্ৰণ কৰিছিল ব্ৰিটেইনৰ পাছতে আমেৰিকাত আৱিষ্কাৰ কৰা হৈছিল ট্ৰেফিক লাইট 1912 চনত ইউটাৰ ছল্ট লেক চিটিৰ ওচৰত এজন আৰক্ষীয়ে প্ৰথমে ইলেক্ট্ৰিক ট্ৰেফিক লাইট নিৰ্মাণ কৰিছিল আৰু পৰৱৰ্তী সময়ত 1920 চনত ট্ৰেফিক লাইটত তৃতীয় ৰং অৰ্থাৎ হালধীয়া ৰংটো সংযোজন কৰা হৈছিল আৰু এই হালধীয়া ৰংটোৰ অৰ্থ হৈছে ৰঙা সংকেতটো সক্ৰিয় হ'ব আৰু চালকসকলে নিজ নিজ বাহনখন ৰখাবলৈ সাজু হ'ব লাগিব এনেদৰে লাহে লাহে ট্ৰেফিক লাইট সমগ্ৰ বিশ্বতে বিয়পি পৰিল লগতে আহিল বহু পৰিৱৰ্তনো সংযোজন কৰা হ'ল নতুন নতুন বৈশিষ্ট্য বা সংকেত চিহ্ন উল্লেখযোগ্য যে ভাৰতত ট্ৰেফিক লাইটৰ ব্যৱহাৰ 20শ শতিকাৰ মাজৰ পৰাহে আৰম্ভ কৰা হয় আজিকালি ট্ৰেফিক লাইটত বিভিন্ন ধৰণৰ সংকেতো সংযোজন কৰা হৈছে পথেৰে খোজকাঢ়ি যোৱা লোকসকলৰ বাবে বা ৰাস্তা পাৰ কৰিব খোজা লোকসকলৰ বাবেও আছে ট্ৰেফিক লাইটত বিশেষ সংকেত চিহ্ন এই সন্দৰ্ভত আপোনাৰ মতামত আমাৰ কমেণ্ট বক্সত আপুনি লিখিব পাৰিব আৰু সত্য চাই থকাৰ বাবে আপোনাক ধন্যবাদ